নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছো মোৰ নতুন এটা ভিডিঅ'লৈ আজি আপোনালোকৰ বাবে লৈ আহিছো চাউলৰ গুড়িৰ সৈতে কুমুৰা পাতৰ বৰা তেতিয়া হলে আপোনালোকে মোৰ ভিডিঅ'টো চাই থাকক সকলো স্কিপ নকৰাকৈ আপোনালোকে প্ৰথমতে কুমুৰা পাত আৰু চাউলৰ গুড়ি লৈ ল'ব তাৰ পিছতে পৰিমাণ মতন মছলা ল'ব জিৰা গুড়ি নিমখ জলকীয়া হালধি এয়া দেখিছে আৰু হাতেদি আপোনালোকে এনেকৈ মিলাই ল'ব চাউলৰ গুড়ি তাতে আপোনালোকে জোখমতে দি দিব জিৰা গুড়ি নিমখ জলকীয়া গুড়ি আৰু হালধি অলপমান দি দিব তাৰ পিছতে তাতে আপোনালোকে ভালদৰে মিহলাই পেষ্টটো বনাই ল'ব তাৰ পিছত লাহেকে কুমুৰা পাতকিটাৰ লগত এয়া পাতখিনি দেখিছে মই কেনেকৈ পাতখনত চাউলৰ গুড়ি পেষ্টখিনি এনেকৈ লগাই দিছোঁ ধুনীয়াকৈ মিলাই লৈ এনেকৈ ৰাউণ্ড ৰাউণ্ডকৈ ঘূৰাই লৈ গোটেইখিনি ভালকৈ মিলাই তাতে কুমুৰা পাতৰ লগত মিলাই দিব ভালকৈ এয়া দেখিছে মই দুটা ৰেডি হৈ গ'ল তাৰপিছতে মই অলপমান স্কিপ কৰি লগাই দিছোঁ তাৰপিছত এয়া মই কেৰাহীত দি দিছোঁ গৰম তেলত অলপমান ৰৈ পেলাই ল' ফ্লেমত ভাজি থাকিব বেছি হাই ফ্লেম দিলে হয়তো বেছি ৰঙা হৈ যাব এয়া দেখিছে মোৰ কুমুৰা পাতৰ বৰাখিনি ৰেডি হৈ গ'ল তেনেহ'লে আজি বাই বাই